নমস্কাৰ টাইম এটাৰ দৰ্শকক মই জ্যোতি দিব্যশ্ৰী স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ। নাগৰিকত্ব সংশোধনী আইনক লৈ ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈছে আৰু তাৰ সমান্তৰালভাৱে চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো কেৱক লৈ যথেষ্ট প্ৰতিবাদ হোৱা পৰিলক্ষিত হৈছে। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে পশ্চিমবংগত এতিয়া প্ৰতিবাদৰ ঢৌ দেখিবলৈ পোৱা গৈছে আৰু এই প্ৰতিবাদৰ নেতৃত্ব লৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। ৰাজপথলৈ হাজাৰ হাজাৰ জনতা ওলাই আহিছে নাগৰিকত্ব সংশোধনী আইনক লৈ আৰু ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছে। মমতা বেনাৰ্জীৰ নেতৃত্বত হাজাৰ হাজাৰ জনতা ওলাই আহি নাগৰিকত্ব সংশোধনী আইন মানি নোলোৱাৰ হুংকাৰ প্ৰদান কৰিছে। এই প্ৰতিবাদী সমদলত মমতা বেনাৰ্জীয়ে কৈছে চৰকাৰে বিচাৰিলে তেওঁলোকৰ চৰকাৰ পশ্চিমবংগত ভাঙি দিব পাৰে, মমতা বেনাৰ্জীক আঁতৰাই দিব পাৰে, কিন্তু চৰকাৰ ভাঙিলেও এই প্ৰতিবাদ তৃণমূল কংগ্ৰেছ আৰু মমতা বেনাৰ্জীয়ে ধাৰাবাহিকভাৱে অব্যাহত ৰাখিব। কোনো কাৰণতেই নাগৰিকত্ব সংশোধনী আইন নামানে বুলি মমতা বেনাৰ্জীয়ে স্পষ্ট কৰি দিছে। কেৱল নাগৰিকত্ব সংশোধনী আইনকেই লৈ নহয়, NRCক লৈও মমতা বেনাৰ্জীয়ে প্ৰতিবাদ কৰিছে। নো NRC নো কেপ ধ্বনিৰে হাজাৰ হাজাৰ জনতা পশ্চিমবংগৰ ৰাজপথত ওলাই অহা পৰিলক্ষিত হৈছে আৰু এই প্ৰতিবাদত নেতৃত্ব বহন কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। প্ৰতিবাদৰ মাজতে নিউ জলপাইগুৰিৰ পৰা কলকাতালৈ সকলো ৰেল সেৱা বন্ধ হৈ পৰিছে। প্ৰতিবাদৰ ফলত পশ্চিমবংগত অচলা অৱস্থাই বিৰাজ কৰিছে। অসম ত্ৰিপুৰাৰ পাছত এইবাৰ পশ্চিমবংগ জ্বলিছে নাগৰিকত্ব সংশোধনী আইনক লৈ আৰু ইয়াক লৈ ব্যাপক প্ৰতিবাদ হোৱা পৰিলক্ষিত হৈছে। সেয়া দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে। মমতা বেনাৰ্জীৰ নেতৃত্বত যথেষ্ট সংখ্যক লোক পশ্চিমবংগৰ ৰাজপথত বিভিন্ন প্ৰান্তত ওলাই অহা পৰিলক্ষিত হৈছে। কলকাতাত প্ৰতিবাদ হোৱা পৰিলক্ষিত হৈছে। হাজাৰ হাজাৰ জনতাই মিছিল বাহিৰ কৰিছে আৰু তেওঁলোকে কোনো কাৰণতেই নাগৰিকত্ব সংশোধনী আইন মানি নোলোৱাৰ কথা স্পষ্টভাৱে প্ৰকাশ কৰি দিছে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কৈছে চৰকাৰে মোদী চৰকাৰে বিচাৰিলে পশ্চিমবংগৰ চৰকাৰ পশ্চিমবংগত ভংগ কৰি দিব পাৰে, তৃণমূলৰ চৰকাৰ ভাঙি দিব পাৰে, কিন্তু তাৰ পাছতো নাগৰিকত্ব সংশোধনী আইন কোনো কাৰণতেই বংগ চৰকাৰে মানি নলয় বুলি স্পষ্ট কৰি দিছে। কেৱল সিমানেই নহয়, আন চৰকাৰসমূহকো আন ৰাজ্য চৰকাৰসমূহকো ইয়াক সমৰ্থন কৰাৰ বাবে মমতা বেনাৰ্জীয়ে আহ্বান কৰিছে। নাগৰিকত্ব সংশোধনী আইনক লৈ এতিয়া দেশ জ্বলিছে আৰু তাৰে প্ৰতিচ্ছবি দেখিবলৈ পোৱা গৈছে। নতুন দিল্লীত উত্তপ্ত পৰিৱেশৰ পাছত এইবাৰ পশ্চিমবংগৰ ৰাজপথত স্বয়ং মুখ্যমন্ত্ৰীয়ে প্ৰতিবাদ কৰিছে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে। দেখিছে নাগৰিকত্ব সংশোধনী আইনক লৈ ধাৰাবাহিকভাৱে প্ৰতিবাদ অব্যাহত আছে। অসম গুৱাহাটীতো প্ৰতিবাদ হৈছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈছে। তাৰ মাজতেই পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে নেতৃত্ব লৈছে এই আন্দোলনৰ আৰু মমতা বেনাৰ্জীয়ে মোদী চৰকাৰৰ এই নতুন আইনখনক যথেষ্ট সমালোচনা কৰা পৰিলক্ষিত হৈছে আৰু চৰকাৰক এক প্ৰকাৰৰ কৈছে যে কেন্দ্ৰই যদি তেওঁলোকৰ চৰকাৰ ভাঙি দিয়ে তাৰ পাছতো তেওঁলোকে প্ৰতিবাদ কৰিব। মমতা বেনাৰ্জীৰ মন্তব্য আমাৰ লগত আছে, মন্তব্য এই মুহূৰ্তত টাইম এইটৰ দৰ্শকক দেখুৱাই দিছে। বাইরের লোক ঢুকিয়ে দিয়ে অশান্তি করার, যারা মিছিলে থাকবেন ভদ্রভাবে মিছিলে চলবেন আর কি স্লোগান দেয়া এটা পার্টি ঠিক করে দেবে। দুই, আমরা বাবা সাহেব আম্বেদকরের স্ট্যাচুর সামনে এসেছি, তার কারণ ওটা বাদ দিই। হ্যাঁ, দেখতে পাচ্ছেন যে আমরা পরিষ্কার বলছি আমরা বেঙ্গল স্ট্যান্ডস ইউনাইটেড টু কিপ ইউনাইটেড ইন্ডিয়া, no NRC no cap, we want peace, এটা হচ্ছে আমাদের স্লোগান। গণতান্ত্রিক আন্দোলনের মধ্যে দিয়ে, শান্তিপূর্ণ আন্দোলনের মধ্যে দিয়ে সারা ভারতবর্ষের মানুষের যে প্রতিবাদ, সেই প্রতিবাদে আমরা সামিল হব। এবার আমরা একটা শপথ নেব, সেই শপথ নেবার পর আমরা মিছিল খুব শান্তিপূর্ণভাবে স্টার্ট করব। বুঝতে পেরেছেন, শপথ নেওয়ার সময় কি করতে হয়, একটা প্লেজ নিতে হয়, হাতটাকে আমি বলবো আর আপনারা এরকম করে সবাই হাতটাকে প্লেজ করবেন, শপথ নেবেন, ঠিক আছে? সবাই হাতটাকে এরকম করে শপথ নেওয়ার দিকে আমি যেভাবে দেখাচ্ছি সবাই দাঁড়িয়ে যাবেন, আমি এক লাইন করে বলবো আপনারা সেটা বলবেন, ঠিক আছে? বুঝতে পেরেছেন, এটা অল ইন্ডিয়া তৃণমূল কংগ্রেসের র্যালি, কিন্তু আমরা সবাইকে আহ্বান করেছি, দেশ যখন বিপদে পড়ে রাজনীতির ঊর্ধ্বে সবাইকে নিয়ে কাজ করতে হয়। তাহলে আজকের শপথ, যেহেতু বাবা সাহেব আম্বেদকর সংবিধান রচনার ড্রাফটিং কমিটির চেয়ারম্যান ছিলেন, এই সংবিধানের প্রতি শ্রদ্ধা রেখে আমরা আজকে ধর্মনিরপেক্ষ ভারতবর্ষকে তার সার্বভৌমত্ব
তার সেকুলারিজম, তার ইউনিটি সবকিছু বজায় রেখেই আমরা আগামী দিন পথ চলবো যেভাবে পথ চলছি। আজকে শপথ রেডি, সবাইকে বলছি, সবাই করেছেন, ঠিক মতো দাঁড়িয়েছেন, যেভাবে করতে বললাম করছেন। আমি দেখতে পাচ্ছি না তো অনেকে করছেন না, ঠিক আছে, বলুন আজকে শপথ। আমরা সবাই নাগরিক, সর্বধর্ম সমন্বয় আমাদের জীবন আদর্শ। কাউকে বাংলা ছাড়তে দেব না, নিশ্চিন্তে থাকব, শান্তিতে থাকব। বাংলায় এনআরসি ও ক্যাব করতে দিচ্ছি না, দেব না, শান্তি রাখতে হবে, ঠিক আছে। জয় হিন্দ, বন্দে মাতরম। আমি